আপোনালোকে দেখিছে আমি ৰীল বনাব আহিছোঁ, কিন্তু আমাৰ পুৰা চুলি তুলি উৰি বতাহত একেবাৰে অৱস্থা নাই। কি হৈ আছে ইয়াত, ৰৈ আছে চাদৰ ঠাই পিন্ধি, এফালে লিপ চিবা ইয়াত আৰু আপুনি বনোৱা নাই, চাই থাকক চাই থাকক। আমাৰ চুলি তুলি উৰি গোটেই অৱস্থা নাই, মানে আমি ৰীল বনাবলৈ আহি আমাৰ একো ৰীল হৈ থকা নাই আৰু।